মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ক্লাছ 9 ম্যাথমেটিক্সৰ এক্সাৰসাইজ 2.5 কোৱেশ্চন নম্বৰ 7 তোমালোকে দেখা পাইছা বোৰ্ডত উপযুক্ত অভেদ ব্যৱহাৰ কৰি তলৰ ৰাশিৰ মান নিৰ্ণয় কৰা ইয়াত তিনিটা কোৱেশ্চন দিয়া আছে এই তিনিটা কোৱেশ্চন আমি সমাধান কৰিবলৈ চেষ্টা কৰিম তোমালোকে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে টেক্সট বুক লৈ চাবা ইয়াত দিয়া আছে 99 কিউব দুই নম্বৰত আছে 102 কিউব তিনি নম্বৰত আছে 998 কিউব উপযুক্ত অভেদ ব্যৱহাৰ কৰি আমি এই ৰাশি কেইটাৰ মান নিৰ্ণয় কৰিবলৈ চেষ্টা কৰিম প্ৰথমটো কি কৈছে তোমালোকে চোৱা একদম সিম্পল 99 কিউব আমি কি কৰিম 99 into 99 into 99 কৰাতকে অভেদ ব্যৱহাৰ কৰিম ইয়াত কৈছে আমাক আমি কি কৰিব পাৰো এটো 100 minus 1 whole cube এটো আমাৰ কি অভেদ আহিব a minus b বা x minus y whole cube এই অভেদটো আমি আগৰ ভিডিওত আলোচনা কৰিছিলো তোমালোকক মই আগৰ ভিডিওৰ লিংকটো এটো ভিডিও ডেসক্ৰিপচনত দি দিম হেতু লুক চাই লব তোমালোকে সোৱা এইবাৰ এটো হল x cube minus 3x square into y এই y মানে 1 plus 3x into y square ঠিক আছে এটো হল x এটো হল y x y minus y cube ইয়াত মাইনাস আছে এতিয়া সোৱা 100 কিউব মানে কি 6টা শূন্য কিন্তু হ'ব ইয়াত দুটা আছে মানে 3 গুণ হ'ব 6টা শূন্য ইয়াতে হ'ব -3 ইয়াতে কি আছে 100 স্কয়ার 10000 আৰু 3 লগত মাল্টিপ্লাই কৰিলে কি হ'ব 30000 মই অলপ কমাই লৈছো এইবাৰ ইয়াতে কি আছে চোৱাচোন 1 স্কয়ার মানে তো কাম নাই 1 এ থাকিব ইয়াতে হ'ব 300 -1 কিউব মানে 1 এতিয়া কি হ'ব এইটো ৰাখি আৰু এইটো ৰাখি প্লাস এই দুটো ৰাখি কিন্তু মাইনাস গতিকে আমি এইটো ৰাখি একে লগ কৰিম তোমালোকে চোৱাচোন ইয়াতে কেইটা শূন্য আছে 1 2 3 4 5 6টা ইয়াতে আছে 3টা গতিকে এই 3টা যাব তাৰ মানে কি হ'ব 1 2 3 পিছৰ 3টাৰ কাৰণে আমি 300 এড কৰি দিলো মাইনাস ইয়াতে 30000 আৰু আছে 1 মাইনাস আৰু মাইনাস তো প্লাস হ'ব গতিকে 30001 এইটোৰ পৰা এইটো বিয়োগ কৰিলে কি হ'ব জানানে এটোৰ পৰা এটো বিয়োগ কৰিলে অতি সিম্পল তোমালোকৰ 970299 এটো বিয়োগ কৰিলে তোমালোকে বিয়োগ কৰি চাব পাৰা ইয়াতে বিয়োগ কৰি তোমালোকে চাব পাৰা 1000300 এটা কি আছে 1 2 3 4 5 তো 1 2 3 4 5 ইয়াতে 30001 এটো বিয়োগ কৰিলে কি হ'ব তোমালোকে চোৱা এটা 9 হ'ব 9 হ'ব এটো 2 হৈ যাব এটো 0 হ'ব ইয়াতে কি হ'ব তোমালোকে চোৱাচোন 10 ৰ পৰা 7 যাব আৰু ইয়াতে হ'ব 9 তো 970299 এটো হল আমাৰ এই 99 কিউবৰ মান তো মনৰ ছাত্ৰসকল তোমালোকে নোট ডাউন কৰিলো এতিয়া আমি 2 নম্বৰ আৰু 3 নম্বৰটো কৰিম ওকে এটো হৈ গল এতিয়া তোমালোকে চোৱা 2 নম্বৰটো আমি কেনেকৈ কৰো So, 2 নম্বরত কি কৈছে 102 কিউব আমি এটো কি কৰিম 100 plus 2 লিখিম কিউব দিম এটো x plus y whole cube তো আমাৰ ফর্মুলাটো আছে x cube plus 3x square into y y মানে হেত y কিয় 2 হ'ব y তাৰপিছত plus 3x into y square y মানে 2 তার স্কয়ার প্লাস y কিউব আরে y কিউব ওকে এইবাৰ সো তোমলে 100 কিউব মানে কি 1 এর পিছত 6টা শূন্য হ'ব প্লাস ইয়াতে হ'ব 10000 এই দুটা মিলি 6 তো 60000 হ'ব প্লাস ইয়াতে হ'ব 4 4 3 12 লগতে আছে 100 হ'ব তেতে হলে আৰু 2 কিউব 8 এই গোটেইখিনি যোগ কৰি দিলে আমাৰ অঙ্কটো হৈ যায় এটা চোৱাচোন প্ৰথমতে আমাৰ কি আহিব ইয়াতে 8 আহিব তাৰ পিছত এই শূন্যটো আছে ইয়াতো শূন্য তো শূন্য আহিব আকৌ ইয়াত 2 আছে ইয়াত শূন্য আছে ইয়াত শূন্য আছে 2 আহিব ইয়াৰ পিছত ইয়াত 1 আছে ইয়াত শূন্য আছে ইয়াত শূন্য আছে 1 আহি যাব তাৰপিছত ইয়াত 6 আছে ইয়াত শূন্য আছে 6 আহিব আৰু কি আছে ইয়াতে শূন্য আছে শূন্যটো আহিব আৰু ইয়াতে
1টো আমাৰ আহিব এইটো আমাৰ হৈ গল তো মোৰ ছাত্ৰ ছাত্ৰীসকল 102 কিউব হলে কি হয় 1061208 এইটো আমাৰ আনসার তোমালোকে নোট ডাউন কৰি লোৱা এতিয়া আমি 3 নম্বৰটো কৰিম ওকে এইটো হৈ গল এতিয়া নাম্বার 3 নাম্বার 3 কি কৈছে 998 কিউব এটা আমি কি কৰিম এটা আমি 1000 minus 2 কিউব কৰিম এটা x minus y whole কিউব তো আমাৰ ফর্মুলা কি x কিউব minus 3 x square y মানে 2 plus 3 x y square minus y কিউব এটো আছিল আমাৰ x minus y whole কিউবৰ অফেট তো এইখিনি আমি এতে কি কৰিম ক্যালকুলেট কৰিম তো ইয়াতে 3টা শূন্য আছে তাৰে 3 গুণ হ'ব তাৰ মানে একৰ পিছত 9টা শূন্য হ'ব 1 2 3 4 5 6 7 8 আৰু এটা 9টা হল মাইনাস ইয়াতে কি হ'ব 1000 আছে 6টা শূন্য হ'ব আৰু এই দুটা মিলি পেলাই কি হ'ব 6 হ'ব তো 6টা শূন্য ইয়াতে আমি দি দিম ঠিক আছে 1 2 3 4 5 6 হল এটো প্লাস এবাৰ ইয়াতে কি হ'ব 4 4 3 * 12 12 হল লগতে 1000 আছে 12000 হ'ব মাইনাস কি হ'ব 2 কিউব হল 8 এতিয়া কি হ'ব জানানে এইটো আৰু এইটো যোগ হ'ব এইটো আৰু এইটো যোগ হ'ব তাৰ ফাইনালৰ পৰা মাইনাস হ'ব এবাৰ তোমালোকে এই দুটো আমি যোগ কৰো 0 আছে 0 আছে 0 হ'ব 0 আছে 0 আছে 0 হ'ব 0 আছে 0 আছে 0 হ'ব 2 আছে 0 আছে 2 হ'ব 1 আছে 0 আছে 1 হ'ব বাকি 1 2 3 4 চাৰিটা শূন্য বহাই দিয়া লগতে 1 থাকিলে এইকিটা আমাৰ গুচি গল এনেকে কিয় কাটি লিখিছো তেতিয়া হলে আমাৰ ভুল নহয় বুজিছা এতিয়া সোৱা এতিয়া মাইনাস চিন দি পেলাই এই দুটা যোগ কৰিব লাগিব এটো 8 আছে 0 আছে ইয়াতে 8 এ হ'ব এবাৰ বাকিখিনি কি হ'ব তোমাৰ 6 লিখি পেলাই 1 2 3 4 5 1 2 3 4 5 এটা হৈ গল এতিয়া ইয়াৰ পৰা এটো বিয়োগ কৰি দিব লাগে কি হ'ব উত্তৰটো তোমালোকে চোৱাচোন বিয়োগটো আমি কৰি চাও তোমালোকে চোৱা 1 দি পেলাই কেইটা শূন্য আছে 1 1 2 3 4টা শূন্য আছে 1 2 3 4 তাৰ পিছত কি আছে 1 2 1 2 পিছত কেইটা শূন্য 3টা এতিয়া ইয়াতে চোৱাচোন 8 টো আমি ইয়াত লিখিছো তাৰ পিছত এটা দুটা তিনটা চাৰিটা পাঁচটা শূন্য 1 2 3 4 5 লগত আছে 6 তো মাইনাস কৰিব লাগে চোৱা তো শূন্যৰ পৰা 8 টো না যায় এতে কি হ'ব 10 ৰ পৰা 8 গলে কি হ'ব আমাৰ 2 হবনে এতিয়া ইয়াত থাকিলে 9 ইয়াত থাকিব 9 ইয়াত কি থাকিব এতিয়া 1 এটো হৈ যাব আমাৰ 1 এটা 0 থাকি গল এতে 6 আৰু এটো 6 10 ৰ পৰা 6 গলে থাকিব 4 এবাৰ কি হ'ব এটো 9 হৈ যাব ইয়াতো আমাৰ 9 আহিব তো আমাৰ আনসাৰটো কি হল 9 9 4 0 1 1 992 তো মোৰ ছাত্ৰ ছাত্ৰীসকল 998 ৰ কিউব কৰিলে আমি এটো পাওঁ 994011992 তো মোৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে নোট ডাউন কৰি লোৱা আৰু ভিডিওটো যদি ভাল পাইছা লাইক আৰু শেয়াৰ কৰিবা আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা ধন্যবাদ